সদায়নো দাইল মাছ মাংস কিমান দেখাই থাকিম আজি ভাবিলোঁ আজি কচুৰ এই ৰেচিপিটোকে মই দেখাই দিওঁ যিহেতু মোৰ খুবেই প্ৰিয় হয় এওঁ পথাৰত গৈছিলে আৰু লৈ আহিলে তাৰপিছতে মই সেইখিনি চাফা কৰি ল'লোঁ লৈ ধুই এতিয়া নদী এখনতে সৰু সৰুকৈ কাটি ল'ম যদিও মাছ নাই খালি মই কচু আৰু বিলাহী দিয়ে এনেকুৱা টেষ্টি আঞ্জা এখন বনাম নহয় আপোনালোকে দেখা পালে আপোনালোকেও খাব মন যাব আৰু যিসকলে নাখায় কচু এইদৰে এনেকৈ বনাই খাব তেতিয়া এয়া কচু কাটি আছোঁ কচু কাটি হৈ গৈছে তাৰপিছতে দুটা বিলাহী লৈছোঁ মিডিয়াম সাইজৰ দুটা বিলাহী লৈছোঁ সেই দুটাও সৰু সৰুকৈ কাটি ল'ম যিহেতু মই মাছ নিদিওঁ আৰু মাছ দি এইটো বস্তু খাই ভাল নালাগিব এনেকৈ আজি যিটো বনাম মানে ইয়াত মাছ নিদিওঁ আৰু এনেকৈ খালি বিলাহী আৰু কচু দিয়ে মই এনেকুৱা এটা ৰেচিপি বনাম যিটো নেকি শৰীৰৰ কাৰণে খুবেই দৰকাৰী হয় আৰু খাবলৈ সঁচাকৈ সোৱাদ হয় তাৰ বাবে এটা ডাঙৰ পিঁয়াজো লৈছোঁ সেই পিঁয়াজটো মই এতিয়া চাফা কৰি ল'ম আপোনালোকে এইটো বস্তু খাই ভাল পায় নে নাপায় মোক কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিবচোন দেই ফাইনেলি পিঁয়াজটো মই চাফা কৰিছোঁ সেইটোও ধুনীয়াকৈ এতিয়া মই কাটি ল'ম আপোনালোকে কি বনালে ক'বচোন আৰু দুপৰীয়া যা যোগাৰ হৈছেনে নাই সেইটো মোক জনাব যিহেতু ভিডিঅ'বোৰ আপোনালোকৰ মাজত দি থাকোঁ আপোনালোকে ইমান ধুনীয়া মৰম দিয়ে বিলাহী আৰু কচু ফাইনেলি মোৰ ৰেডি হৈ গ'ল পিঁয়াজটো লৈ লৈছোঁ তাৰপাছতে কেৰাহী এখন পাতি লৈ এতিয়া মই তাতে একেবাৰে কম তেলতে পাঁচফোৰণ দিছোঁ নহৰু দুফুটা থেতেলিয়াই দিছোঁ আৰু জলকীয়া দিছোঁ জলকীয়া দি এতিয়া ভাজি ল'ম লৈ হালধি দিলোঁ এতিয়া লৰাই লৈছোঁ লৰাই লৈ তাতে মই সেই কাটি থোৱা কচুখিনি দি দিছোঁ কচুখিনি তাতে নিমখ দিলোঁ দি এতিয়া ধুনীয়াকৈ ভাজি লৰাই দি এতিয়া মই সিজিবলৈ দিম মানে ঢাকনা মাৰি দিম দি এতিয়া অলপ টাইম সিজাব লাগিব এয়া দেখিছে ঢাকনা মাৰি দিছে কচুখিনি একেবাৰে কমি গ'ল এতিয়া সেই কমি যোৱাৰ পাছতে আকৌ লৰাই দিছোঁ দি এতিয়া তাতে গৰম পানী আছিলে সেয়া পানী দি লৰাই দিলোঁ লৰাই দি এতিয়া আকৌ সেই পুনৰ কচুখিনি সিজিবলৈ দিম ইয়াত একো বেলেগ মছলা মই নিদিওঁ ফাইনেলি কচু সিজিবলৈ লৈছে সিজি হৈ গৈছে হোৱাৰ পিছতে কাটি থোৱা পিঁয়াজখিনি তাতে কেঁচা জলকীয়া দিছোঁ কেঁচা জলকীয়া দিলে খাই বেছি ভাল লাগে তেলত দিয়া নাছিলোঁ এনেকৈ দিছোঁ এতিয়া কচুখিনিৰ সৈতে সেই সকলোখিনি সিজিবলৈ আকৌ পুনৰ ঢাকন মাৰি দিওঁ ঢাকন মাৰি হোৱাৰ পিছত চাবচোন কিমান ধুনীয়াকৈ সিজিছে আৰু চাওক কেনেকুৱা টেষ্টি খানা হৈ গৈছে আপোনালোকে মাছ নহ'লেও কচু এনেকৈ বনাই খাবচোন সঁচাকৈ বহুত ভাল লাগে খাই মই এয়া চব্জি দিয়ে মই আজি বেলেগ একো নবনাওঁ ফাইনেলি মোৰ হৈ গ'ল এয়া চাওক হৈ গ'ল এতিয়া মই দুপৰীয়া ভাতৰ কাৰণে যোগাৰ কৰি লৈছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ বাই বাই